হেল্ল' ফ্ৰেণ্ড, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। ৱেলকাম জনাইছোঁ আপোনাক মই মোৰ চেনেললৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। আজি লৈ আনিছোঁ 28 ফিট বাই 28 ফিট এটা বিল্ডিং প্লেন, RCC বিল্ডিং। আশা কৰোঁ ভাল পাব। আহকচোন আৰম্ভ কৰোঁ। চ' এইখনে হৈছে আমাৰ প্লেন। মই 3D দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। সন্মুখ ভাগত আপুনি দেখিলে গম পাব এখন 5 ফিট বাৰাণ্ডা ইয়াতে ৰখা হৈছে। বাৰাণ্ডাৰ সন্মুখতে ষ্টেপসমূহ মই আপোনালোকক ড্ৰ কৰি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। তিনিটা ষ্টেপ আহিব 6 ইঞ্চকে। চ' বাৰাণ্ডাখনৰ পৰা ভিতৰলৈকে সোমাই গ'লে প্ৰথম পাওঁ আমি হলটো। 16 ফিট বাই 14 ফিটৰ এটা হল ৰখা হৈছে ইয়াতে। চ' খুব আহল বহল। তাৰ সন্মুখতে আপুনি কিটচেনটো পাব 12 ফিট বাই 7 ফিট 6 ইঞ্চৰ। হলটোত যিহেতু ডাঙৰ হ'ব, তাত আমি ডাইনিঙৰ প্ৰভিজনটো ৰাখিব পাৰিম। তাৰ ওচৰতে আছে আপোনাৰ ষ্টেয়াৰকেছটো। ষ্টেয়াৰকেছ হ'ব 12 ফিট বাই 6 ফিট 6 ইঞ্চৰ। দুটা ফ্লাইট থাকিব। ষ্টেয়াৰকেছটোৰ কাষতে কিটচেনৰ কাষত আপোনাৰ বেডৰুম এটা আহিব। বেডৰুমটো 12 ফিট বাই 14 ফিট। তাত তলেৰেও এটা বেডৰুম আহিব 12 ফিট বাই 14 ফিটৰ। তাত বেডৰুম দুটাৰ মাজতে আপোনাৰ টয়লেটটো 4 ফিট বাই 7 ফিটৰ এটা টয়লেট ইয়াতে পাব। ইচ্ছা কৰিলে আপোনাৰ 7 ফিটটো আমি 8 ফিট বা 8 ফিট 6 ইঞ্চ কৰিব পাৰোঁ, কিয়নো ইয়াতে আমাৰ স্পেচ এভেইলেবল আছে। তাৰ সন্মুখতে প্লেণ্টেশ্যনৰ কাৰণে ঠাই এডোখৰ ৰখা হৈছে। প্লেণ্টেশ্যনৰ কাৰণে এইখিনিত আপোনাৰ ব্ৰিকক কৰিব পাৰে আপোনালোকে, মাছখিনি খালী ৰাখি এনেকুৱাকৈ। চ' তাত আপোনাৰ মাটি ফিলিং কৰি ইয়াত আপুনি প্লেণ্টেশ্যন কৰিব পাৰে। দেখিবৰ কাৰণে খুব সুন্দৰ হ'ব। ইয়াৰ লগে লগে মই যিহেতু 3D প্লেন হয়, মই কলমসমূহ ইয়াৰ ৰিকুৱাৰ্ড হেৰিটলৈকে মই ড্ৰ কৰি দেখাইছোঁ। আপোনালোকে লাহে লাহে গম পাব ভিজুৱেলাইজ কৰিবৰ কাৰণে খুব সুবিধা হয় একচুৱেলি 3D প্লেন। সেইকাৰণে মই 3D প্লেনতে প্লেনসমূহ লৈ আনো। তাৰ লগে লগে মই ৱালসমূহো যিখিনি আমাৰ হেৰিত দৰকাৰ সেইখিনি হেৰিটলৈকে মই ড্ৰ কৰিছোঁ। ইয়াতে মই 10 ফিট ৰাখিছোঁ আপোনালোকৰ যিমানখিনি দৰকাৰ। প্লিন খেইটো আপোনাৰ 2 ফিট ৰখা হৈছে আমাৰ ইয়াতে। ঠাই বিশেষে এইটো চেঞ্জেছ হয়। আপোনাৰ ওচৰলৈ যোৱা ৰোডৰ টপ লেভেলটো চাই কিনে বা ৱাটাৰ লেভেলটো যিটো আপোনালোকৰ ডিউৰিং ফ্লাড ছিজনত যিমানখিনিলৈকে আহে তাৰ পৰা মিনিমাম 2 ফিট ওপৰত ৰাখিব। আমাৰ ইয়াতে 2 ফিট ৰখা হৈছে। ইয়াৰ লগে লগে মই প্লিন্থৰ পৰা 2 ফিট ওপৰত উইণ্ডৰ বটম লেভেলটো ৰাখিছোঁ আৰু টপ লেভেলটো আপোনাৰ প্লিন্থৰ পৰা 7 ফিট হ'ব। চ' চাৰিওপিনে মই লেভেলটো ছেট কৰি দিছোঁ। তাৰপিছত মই উইণ্ড'সমূহ ড্ৰ কৰিছোঁ গোটেইকেইটা ছাইডতে। উইণ্ড'সমূহ ড্ৰ কৰি হোৱাৰ পিছত মই সন্মুখৰ দৰ্জাখন ইয়াতে ড্ৰ কৰি দেখাইছোঁ। আপোনালোকে এতিয়া ওপৰৰ পৰা চালে গম পাব যে গোটেইখিনি ৱাল অহাৰ পিছত ৰুমৰ ছাইজবিলাক ওলাই গৈছে। দেখিছেনে ইয়াতে অনুমান কৰিব পৰা হৈছে। 3Dত এইখিনিয়ে সুবিধা হয়। মই আকৌ এবাৰ দেখাই দিছোঁ বাৰাণ্ডা, হল, ষ্টেয়াৰকেছ, কিটচেন, বেডৰুম, টয়লেট আৰু এটা বেডৰুম। মই কিটচেনৰ দৰ্জাখন ইয়াতে দেখাইছোঁ। দৰ্জাসমূহ দেখাই নিদিলে ভাল নালাগিব। চ' ইয়াতে মই কিটচেনৰ ৱৰ্কিং প্লেটফৰ্মখনো বনাই দেখাই দিছোঁ। ইয়াতে আপোনাৰ টয়লেটৰ দৰ্জাখন এইখিনিতে আহিছে। ইয়াৰ পিছত বেডৰুমৰ পিনে যোৱা দৰ্জাখন এইখিনিতে। তাৰপিছত অপজিট ছাইডত আকৌ এখন দৰ্জা আহিব বেডৰুমটোলৈকে যাবৰ কাৰণে। চ' গোটেইখিনি চাৰ্কুলেশ্যনখিনি মই দেখাই দিছোঁ ইয়াতে দৰ্জাৰে কেনেকৈ ক'ত যাব পাৰি। চ' আপোনালোকে দেখিলে গম পাব খুব সুন্দৰ হৈছে। ইয়াতে মই 3D ভিউটো আপোনালোকক দেখাই দিছোঁ। আফটাৰ কমপ্লিশ্যন এনেকুৱা দেখা হ'ব ঘৰটো। আশা কৰোঁ ভাল পাইছে।
আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।